আহোম রাজ্যৰ হেগ ৰাজধানী কোনখন আছিল? ইয়াৰ উত্তৰটো হ'ব যোৰহাট। কোনখন নদীক দক্ষিণ ভাৰতৰ গংগা নদী বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হ'ব গোদাৱৰী। কোনখন চহৰক ভাৰতৰ চাহ চহৰ বুলিও জনা যায়? ইয়াৰ উত্তৰটো হ'ব ডিব্ৰুগড়। কামৰূপৰ পাল বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল? ইয়াৰ উত্তৰটো হ'ব দৰমপাল। বৰ্তমানলৈ ভাৰতে অলিম্পিক খেলত মুঠ কিমানটা পদক লাভ কৰিছে? ইয়াৰ উত্তৰটো হ'ব ২৮টা। কিমান চনত লক্ষ্মীনাথ বেজবৰুৱাই অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতিত্ব কৰিছিল? ইয়াৰ উত্তৰটো হ'ব ১৯২৪ চনত। কোন চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছে? ইয়াৰ উত্তৰটো হ'ব ১৯৭৩ চনত। নাইজেৰিয়া দেশৰ ৰাজধানীৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব আবুজা। কোন চনত অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল? ইয়াৰ উত্তৰটো হ'ব ১৯১৭ চনত। অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ব গোপীনাথ বৰদলৈ। ভাৰতীয় জাতীয় কংগ্ৰেছৰ একমাত্ৰ অসমীয়া সভাপতি কোন আছিল? ইয়াৰ উত্তৰটো হ'ব দেৱকান্ত বৰুৱা। কোনখন আৰক্ষী থানাত কনকলতা বৰুৱাক হত্যা কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব গহপুৰ। ভাৰতৰ প্ৰথমখন মহিলা বিশ্ববিদ্যালয় ক'ত প্ৰতিষ্ঠা কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব মুম্বাই। ভাৰতৰ কোনখন ৰাজ্যত সৰ্বাধিক সৌৰ শক্তিৰ উৎপাদন কৰা হয়? ইয়াৰ উত্তৰটো হ'ব ৰাজস্থান। অগ্নিগড় কোনে সাজিছিল? ইয়াৰ উত্তৰটো হ'ব বান ৰজাই। কোচ ৰাজ্য কোনে স্থাপন কৰিছিল? ইয়াৰ উত্তৰটো হ'ব বিশ্বসিংহই। কোন চনত অসমত কাগজ কলৰ স্থাপন হৈছিল? ইয়াৰ উত্তৰটো হ'ব ১৯৭১ চনত। অসমত মৰাপাটৰ কাৰখানা ক'ত আছে? ইয়াৰ উত্তৰটো হ'ব হিলঘাট নগাঁৱত। অসমীয়া নাটকৰ পিতৃস্বৰূপ বুলি কাক কোৱা হয়? ইয়াৰ উত্তৰটো হ'ব শ্ৰীমন্ত শংকৰদেৱ। প্ৰথম চাহ খেতি আৰম্ভ কৰা প্ৰথম অসমীয়াজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ব যোগেন্দ্ৰনাথ বৰুৱা। মানাহ অভয়াৰণ্য কোনবিধ জন্তুৰ বাবে বিখ্যাত? ইয়াৰ উত্তৰটো হ'ব বাঘ। অসম চৰকাৰে বছৰৰ কোনটো দিন গড় দিৱস ৰূপে পালন কৰাৰ সিদ্ধান্ত লৈছে? ইয়াৰ উত্তৰটো হ'ব ২৪ ছেপ্টেম্বৰ। অসমৰ কোনখন জিলাত বনাঞ্চলৰ গণত্ব সৰ্বাধিক? ইয়াৰ উত্তৰটো হ'ব গোৱালপাৰা। অসমৰ বিহু সম্ৰাট বুলি কাক জনা যায়? ইয়াৰ উত্তৰটো হ'ব খগেন মহন্ত। গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈৰ কোন পাৰে অৱস্থিত? ইয়াৰ উত্তৰটো হ'ব দক্ষিণ পাৰে। কোন চনত গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব ১৯৪৮ চনত। লক্ষ্মীনাথ বেজবৰুৱাক
কোন চনত অসম সাহিত্য সভাই রহরাজ সন্মানেরে সন্মিলিত করে। ইয়ার শুদ্ধ উত্তরটি হব 1931 চনত। নাম গুহা কোনে রচনা করেছিল? ইয়ার শুদ্ধ উত্তরটি হব মাধবদেবে রচনা করেছিল।